di upacit hobohi Dibrugarh, aru Dibrugarh iti mojde tini bazi 5 menitor iate Dibrugarh khonikor putharot ek bikhal janasabha teo upacit hobo, prothome teo ahobuja teo akhom medical college jikhon kokot chikitsaloy nirman hoi ase hekhon aji udbodhon koribo aru teo hekhon nije aji ahi tat protokol koribo, aru iar pasote te ji janasabha tini bazi 5 menitor ji janasabha iar upacit hobohi আমাক জানিব দিয়া মতে 4000 নাছনিয়ে এ 4000 নাছনিয়ে প্রথম বিহুর যে বহাগ বিহু কি চলি আছে যেহেতু আর অসমৰ লোক সংস্কৃতি হিসাবে বিহুর যেতে স্বীকৃতি পাইছে এই বিহুর 4000 নাছনিয়ে ইতিমধ্যে তেওঁক সম্ভাষণ জনাব তার নাস্তার পাছতে তেওঁ বিখাল জনসভাত উদ্দেশ্যে হাতখন আজি ককট চিকিৎসালয় উদ্বোধন করা লগতে আনুষ্ঠানিকভাবে উদ্বোধন করা লগতে আৰু হাতখন ককট চিকিৎসালয় তেওঁ আধাইলা স্থাপন কৰিব আৰু ইতিমধ্যে জনৰ সমূহত পৰিণত হৈছে মু সহযোগী সুজয় ভূমিকে দেখুৱাই আছে জনসমূহত পৰিণত হৈছে বিভিন্ন ঠাইৰ পৰা বাছেৰে আহিছে ট্ৰেনেৰে আহিছে আৰু এইদৰে জনসমূহত পৰিণত হৈছে আহি আছে কেৱল মানুহ আৰু মানুহ চাৰিফালে মানুহ চাৰিফালৰ পৰা মানুহ আহি আছে কেৱল মুদিৰ সভালৈ আহি আছে আজি তেওঁক প্ৰত্যক্ষ কৰিব কাৰণে তেওঁক ওচৰ পৰা চাব কাৰণে এইদৰে আহি আছে মই সম্ভৱ হয় বাইৰে ক'ত আহিছে ভাল লাগিছে আহি আহি আছো 2-3 কিলোমিটার খোজকাঢ়ি হলেও ভাল লাগিছে মানুহ ইমান ধুনীয়া সমাগম হৈছে মুদি চাওঁ বুলি আহিছো আৰু ইয়াৰ পৰা কি বাৰ্তা লৈ যাব ইয়াৰ পৰা আমি এতিয়া নিশা মুদি যে তোৰ হাতখন কৈ কেঞ্চাৰ হস্পিটেল দিব আৰু ডিব্ৰুগড় যি হয় যেহেতু ডিব্ৰুগড়তে কেঞ্চাৰ হস্পিটেলখন আজি উদ্বোধন কৰিব কি অনুভৱ হৈছে আমাৰ ভাল লাগিছে এনেকুৱা এখন হস্পিটেল আমি পোৱাৰ কাৰণে আমাৰ ভাগ্য আমাৰ মানে ভাগ্য ভাল বুলি ক'ব লাগিব কোনো চৰকাৰ দিনত এনেকুৱা এটা আমি ইমান ধুনীয়া সুবিধা পোৱা নাছিলোঁ এতিয়া মোদী চৰকাৰৰ দিনত এতিয়া যিটো মানে আমাৰ ডিব্ৰুগড়লৈ যিটো হেৰি আনিছে ভাল লাগিছে আমাৰ বহুত ভাল লাগিছে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ মোৰ সহযোগী সুজয় ভূমিকে দেখুৱাই আছে এতিয়া কেৱল মানুহৰ সুত ববল ধৰিছে যে ভেটাৰ যেনেকৈ নদীৰ এটা বান্ধি ৰাখিলে নদী বান্ধি ৰাখিলে যেনেকৈ হয় তাৰ পাছত যেতিয়া বান্ধটো ভাঙি যায় এই তেতিয়া যেনেকৈ ভাঙি যায় তেনেকৈ এতিয়া হুৱেল শিলদৌল ভাঙি কেৱল মানুহ আহিছে কেৱল মানুহ আৰু মানুহ আমি দুই একৰ ভাষ্য ল'বলৈ চেষ্টা কৰিম বাইদেউ ক'ৰ পৰা আহিছে আমি ৰাজসিংহাঁও পৰা আহিছোঁ সিংহাঁও পৰা আহিছে আপোনালোকৰ সমষ্টিৰ পৰা আজি 4000 নাচনি ইয়াত মুদিক নাচ প্ৰদৰ্শন কৰিব কেনেকুৱা আমাৰ খুবেই ভাল পাইছোঁ শুনি পিনে আগতে এনেকৈ দেখাও নাছিলোঁ যে এবাৰ প্ৰথমবাৰ চাবলৈ আমিও আহিছোঁ কিমান এতিয়া কিমান খোজকাঢ়ি আহিলে 3 কিলোমিটাৰতকৈ বেছি হ'ব যদিও নাজানো আহি আছে নেকি ভাগৰ নাই লগা মুদিক চাবলৈ পাব ন মুদিক চাবলৈ পাব আমাৰ ছোৱালীও আহিছে নাচিবলৈ ইয়ালে এইদৰে বিভিন্ন ঠাইৰ পৰা মানুহ আহি আছে কেৱল শিলদৌল ভাঙি আহি আছে মানুহ আৰু মানুহ বাইদেউ মুদি সভালৈ আহিছে কি অনুভৱ অনুভৱ বিশেষকৈ এতিয়া মানুহ আৰু মানুহ মই কৈছোঁ মানুহ আৰু মানুহ এই 2 লক্ষাধিক মানুহে ইয়াত সভাত উপস্থিত থাকিব বুলি বিজেপি কৰ্মকৰ্তাসকলে জনাইছিলে যদিও এতিয়া বতৰ ফৰকাল হোৱা হেতুকে বতৰ ফৰকাল হোৱা কাৰণে বিশেষকৈ মানুহে ভৰ্তি হৈ পৰিছে আৰু কেৱল মানুহ ডিব্ৰুগড়ত এই খনিকৰ পথাৰত কেৱল মানুহ আৰু মানুহ কোলাত কেঁচুৱা লৈ আহিছে কোনোবাজনে বিভিন্নজনে আহি আছে এইদৰে আহি আছে বাইদেউ ক'ৰ পৰা আহি আছে মোৰ সহযোগী সুজয় ভূমিকে গোটেই পৰিৱেশটো দেখুৱাইছে কেৱল মানুহ আৰু মানুহ
এতিয়া বিডি বা নোপোৱা হৈছে। মই কৈছোঁ যে যেতিয়া নদীৰ ভেটি ৰাখিলে তাৰ পাছত যেতিয়া বান্ধটো ভাগি যায় তাৰ পাছত ভাগিলে যি অৱস্থা হয় সেই অৱস্থাই যেন এতিয়া হৈছে। কেৱল মানুহ চাৰিওফালে মানুহ সবফালৰ পৰা মানুহ আহি আছে, ইফালে তিনিচুকীয়া ফালৰ পৰা মানুহ আহি আছে, শিৱসাগৰ ফালৰ পৰা যোৰহাটৰ ফালৰ পৰা মানুহ আহি আছে। কেৱল মানুহ আৰু মানুহ খনিকৰ পথাৰৰ জনসমুদ্ৰত পৰিণত হৈছে। তিনি বজাৰ পাছতে মোদীয়ে ইয়াত উপস্থিত হ'বহি, কিন্তু তাৰ পূৰ্বে এইদৰে মানুহে শিলদৌল ভাঙি আহিছে। মোৰ সহযোগী সুজয় ভূমিকে গোটেই পৰিৱেশটো দেখুৱাই আছে আৰু মোক কোৱা হৈছে যে আজি 4000 নাচনীয়ে মোদীক বিহুৰ যি পৰম্পৰা, অসমীয়া বিহুৰ যি পৰম্পৰা, এই পৰম্পৰা বিশ্বৰ দৰবাৰত দাঙি ধৰিবৰ কাৰণে মোদীৰ সন্মুখত 4000 নাচনীয়ে একেলগে বিহু প্ৰদৰ্শন কৰিব আৰু এই উপহাৰ তেওঁ মোদীক দিব। আৰু ইতিমধ্যে কোৱা হৈছে যে মোদীয়ে দিল্লীত প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ বাসগৃহত তেওঁ নিজে ঢোল বজাইছিলে, পেঁপা বজাইছিলে। সেয়া এটা অসমৰ কাৰণে এক উল্লেখনীয় কথা বুলি ক'ব লাগিব, যিহেতু ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে বিহুৰ ওপৰত যি বা উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰতে অসমক যি প্ৰাধান্য দিছে সেই প্ৰাধান্য নিশ্চয় প্ৰশংসনীয়। মোৰ সহযোগী সুজয় ভূমিকে দেখুৱাই আছে আৰু প্ৰশাসনৰ ফালৰ পৰা কোনো যাতে ক্ৰুটি ৰৈ নাযায় তাৰ বাবে এইদৰে আৰক্ষী প্ৰশাসন হওক এতিয়া ইতিমধ্যে সষ্টম হৈ পৰিছে বিভিন্ন ঠাইত। ইতিমধ্যে আৰু যিসকল ভিতৰলৈ সোমাই গৈছে মোদীৰ সভালৈ সকলোকে ইয়াতে তন্ন তন্নকৈ আৰক্ষীয়ে পৰীক্ষা কৰি আছে। মোৰ সহযোগী সুজয় ভূমিক মই আমি অলপ ভিতৰলৈ জুম কৰি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। গোটেই পৰিৱেশটো বহুত কেইবাখনো এনেকৈ গেট দিয়া হৈছে বিভিন্ন ঠাইত, যাতে মানুহৰ অসুবিধা নহয়, দুই এখনেই নহয়, এই লাইনত গোটেই হিচাপ নাইকিয়াকৈ তেওঁলোকে যাবলৈ দিছে আৰু প্ৰত্যেকে ভিতৰত যাতে একো বস্তু নিব নোৱাৰে তেওঁলোকক তাৰ বাবে ব্যৱস্থা কৰা হৈছে। এয়া ডিব্ৰুগড় খনিকৰ পথাৰ লোকে লোকাৰণ্য হৈ পৰিছে, বিভিন্ন ঠাইৰ পৰা কেৱল মানুহৰ সোঁত ববলৈ ধৰিছে।